সক আজিৰ দিনত এনে এটা পৰিবেশ হৈছে যে অহমৰ যেটো বৰ্তমান দিনৰ যেটো পৰিবেশ হৈছে আজি বিধানসভাখন যদি আপুনি চাই তেনেলে মানে এনে এটা হেৰি হৈছে যে বিধানসভাৰ ভিতৰত আমি গোটেইকেইটা এমএলএ হয় কিন্তু তাৰ মাজতে এটা ডিসক্রিমিনেশন ৰুলস এণ্ড প্ৰসিজৰ কণ্ডাক্টৰ বিজনেছ এইটো যদি চাওঁ আমি কেইজনমানৰ কাৰণে এটা আইন বেলেগ কেইজনমানৰ কাৰণে এটা আইন এটা শাসক দলৰ কাৰণে এটা আইন বিৰোধী দলৰ কাৰণে বেলেগ এটা আইন অতি দুখৰে ক'ব লগা হৈছে যে করিমগঞ্জৰ মেডিকেল কলেজ চেংচন হৈছে হয়তো বাজেট উত্থাপন কৰা হৈছে যদিও কেইদিনমান আগতে কেবিনেট মিটিঙত যোগাটো নিৰ্ধাৰণ কৰা হৈছে তাৰমানে করিমগঞ্জৰ মেডিকেল কলেজটো নিৰ্ধাৰণ কৰা হৈছে আমাৰ চিফ মিনিষ্টাৰ ডাঙৰীয়া কোৱা মতে যে ৰাতাবাৰীত স্থানটো নিৰ্ধাৰণ কৰা হৈছে এতিয়া এন এম চিৰ গাইডলাইন মতে যে ডিষ্ট্ৰিক্টৰ হস্পিটেলৰ দহ পোন্ধৰ কিলোমিটাৰ ভিতৰত হ'ব লাগে এক নম্বৰ কথা এতিয়া যিটো ঠাইত যিটো ঠিক কৰা হৈছে প্ৰায় করিমগঞ্জৰ পৰা 56 কিলোমিটাৰ বা 60 কিলোমিটাৰ 65 লাইক ডেট এনেকুৱা এটা দূৰত্ব যোগাটো ঠিক কৰা হৈছে অতি দুখৰে ক'ব লগা হৈছে আজি বিধানসভাৰ যিটো উত্তৰ যিটো পালোঁ যে শিৱসাগৰৰ ছেইম অৱস্থা শিৱসাগৰৰ বিধায়কে যিটো প্ৰশ্ন উত্থাপন কৰিছিলে যে মেডিকেল কলেজটো লৈ কিবা ডিমত এটা স্থান নিৰ্ধাৰণ কৰা হৈছে মুখ্যমন্ত্ৰী নিজে কৈছিল যে এই স্থানটো থাওৰা আৰু শিৱসাগৰৰ মাজতে হ'ব আৰু একৰ্ডিংলি করিমগঞ্জৰ মেডিকেল কলেজৰ কথা একে কথা আৰু যে করিমগঞ্জৰ নিয়াৰেষ্ট টাউনৰ নিয়াৰেষ্ট হ'ব কাৰণ মেডিকেল কলেজ এখন কৰিব লগা হয় যদি তেনেহ'লে নিশ্চয় ইনফ্ৰাষ্ট্ৰাকচাৰৰ এটা কথা এটা আছে ডিষ্ট্ৰিক্ট অফিচৰ কথা আছে এছ পি অফিচৰ কথা আছে কিন্তু আমি যিটো দেখিলোঁ এই যে পলিটিকেল যিটো সিহঁতৰ চিন্তাধাৰা আজি অসমৰ ৰাইজ হয় আমি অসমৰ ৰাইজ হয় আমাৰ মূল উদ্দেশ্য হৈছে এখন কল্যাণকামী ৰাষ্ট্ৰৰ মুখ্য উদ্দেশ্য হৈছে ৰাজ্যৰ মুখ্য উদ্দেশ্য হৈছে গভৰ্ণমেণ্টৰ মুখ্য উদ্দেশ্য হৈছে যে কেনেকুৱা মানুহক আমি সকাহ দিব পাৰি এই মেডিকেল কলেজ দি কিনে যাতে মানুহৰ যদি উপকৃত হয় উত্তৰটো কি পালোঁ যে আমি ষ্টেট গভৰ্ণমেণ্টৰ টকা দি কৰিম তাৰ মানে কি ষ্টেট গভৰ্ণমেণ্টৰ টকাটো টকা আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ টকাটো টকা নহয় আৰু এইটো কি কথা ভাই ৰেভিনিউৰ টকা হয় অসমৰ ৰাইজৰ টকা হয় অসমৰ ৰাইজৰ টকা আপোনালোকে য'তে মতে টকাটো আপোনালোকে লগাই দিব আৰু কনষ্টিটুৱেঞ্চিটো বিজেপিৰ কনষ্টিটুৱেঞ্চি আমাৰ বিজেপিৰ বিধায়ক এইটো কাৰণে মেডিকেল কলেজ কৰিব লগা হৈছে আৰু মেডিকেল কলেজ যেতিয়া হ'ব তেতিয়া কংগ্ৰেছৰ মানুহে যাব বিজেপিৰ মানুহে যাব ইউ ডি এফৰ মানুহে যাব চব মানুহে যাব তাৰ মাজত আমাৰ পলিটিকেল কথা কি আছে আৰু পলিটিকেল চিন্তাধাৰাৰে যদি আপোনালোকে এই জগাটো স্থান যদি নিৰ্ধাৰণ কৰা হয় তেনেহ'লে আল্টিমেটলি এইবোৰ মেডিকেল কলেজ যিটো মানে স্থান নিৰ্ধাৰণ কৰা হৈছে বা যিখিনি টকা যিখিনি চেংচন কৰা হৈছে বা যিখিনি কাম হ'ব মই ভাবোঁ যে আল্টিমেটলি টকাখিনি ৱেষ্টেই যে হ'ব আজি করিমগঞ্জৰ স্থানটো যদি নিৰ্ধাৰণ কৰা হৈছে আপুনি চাব মই আজি কৈছোঁ আৰু যে এই স্থান যদি নিৰ্ধাৰণ কৰা হয় যদি তেনেহ'লে করিমগঞ্জৰ ৰাইজ উপকৃত নহয় একৰ্ডিংলি মেডিকেল কলেজ হ'ব কিন্তু ৰাইজে এইটোৰ পৰা হেৰিয়ে নাপায় আৰু সকাহ নাপায় ট্ৰিটমেণ্ট নাপায় মেডিকেল কলেজ হ'ব কিন্তু ল'ৰা ছোৱালী যেতিয়া যাব তেতিয়া যাই কিনে সেই 65 কিলোমিটাৰ ভিতৰত যাই কিনে কেনেকৈ পৰাচনা কৰিব আৰু ডিষ্ট্ৰিক্টৰ যিটো ডি চি অফিচ এছ পি অফিচ বেংক বা বহুতখিনি কথা আছে আৰু তেজাৰী অফিচ বহুতখিনি কথা আছে এইখিনি সা সুবিধা সিহঁতে নাপায় সেইটো কাৰণে মই ভাবোঁ আজিৰ দিনত যিটো প্ৰশ্নৰ উত্তৰ পালোঁ শিৱসাগৰৰ যিটো উত্তৰ পালোঁ মেডিকেল কলেজত এই যে ৰাজনৈতিক উদ্দেশ্য প্ৰণীত সিহঁতে যে মেডিকেল কলেজৰ স্থান লৈ বা কি কথা আছে এইবিলাক লৈ মেডিকেল কলেজৰ স্থান লৈ যিটো ৰাজনীতি কৰি আছে এইটো আমি গৰিহণা জনাইছোঁ সেইটো কাৰণে বিধানসভাত বহুতবাৰ কৈছোঁ বস্তুটো সেইটো কাৰণে বাধ্য হৈ কিনে আজি গেইটৰ সন্মুখত প্ৰতিবাদ কৰিছোঁ আৰু মই ভাবোঁ এইটো খালি মই প্ৰতিবাদ কৰা নাই গোটেই করিমগঞ্জৰ ৰাইজে এনেকুৱা শিৱসাগৰৰ ছেইমেই অৱস্থা আৰু সেইটো কাৰণে আমি গোটেই ৰাইজে আজি আমি এইটো ধিক্কাৰ জনাইছোঁ আৰু আমি করিমগঞ্জৰ হেৰিয়াই আৰু বহুতে মোক ফোন কৰি আছে আগন্তুক দিন নিশ্চয় যি কৰিব লগা আছে আমি আগন্তুক দিন কৰিম বাৰু ডেমক্ৰেটিক ৱেতে।